নমস্কার বন্ধুসকল, আজি আপোনালোকক এনেকুৱা এখন জেগালৈ ফুৰিব আহিছোঁ বা এনেকুৱা এখন ঠাইলৈ যাব বিচাৰিছোঁ যেতিয়া আমাৰ লেঙেৰি অঞ্চলত থকা অঘুগুৰি আঘুণিবাৰে নামটো বহুত বেছি চাগে আপোনালোকে তেন্তে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। পাই গ'লোহি ইয়াৰ আঘুনিবাৰী হাই স্কুল এখন হয়, তাৰ কিনাৰতে লাগি আছে পুখুৰী। ব'লক তেন্তে কেতিয়াদি সোমাই গৈছোঁ, এই ৰাস্তাটো অলপ বেয়া হৈ আছে। গদাধৰ সিংহক যেতিয়া ল'ৰাবোৰে যায় ধৰিবলৈ খেদি গৈছিলে, তেতিয়া এই গদাধৰ সিংহই এই হলগুৰি আঘুনিবাৰীত আহি কিনে এইটো পুখুৰী এটা খান্দিছিলে। সেই পুখুৰীটোকে আমি চাবলৈ আহিলোঁ আজি। তো এইটোৱে পুখুৰীটো হয়, সেইটো যিটো তাৰ কিনাৰতে আমি ৰখি আছোঁ। এতিয়া বৰ্তমান এইটো গোটেই যাব জোঁথ লেতেৰা হৈ আছে, ইয়াত কোনো স্বৰ্গদেউ গদাধৰ সিংহৰ পুখুৰী খান্দিছিলে, সেইটো কাৰণে তাৰ কিনাৰতে এটা মূৰ্তি ৰাখিছে। এইটো স্বৰ্গদেউ গদাধৰ সিংহৰ আপোনালোকক অকণমান ওচৰৰ পৰা দেখাই দিছোঁ। স্বৰ্গদেউ গদাধৰ সিংহ, মই ভাবোঁ এনেকুৱা ধৰণৰ পুখুৰীবোৰ আমাৰ সংৰক্ষণ কৰিব লাগে অসম চৰকাৰে তথা কেন্দ্ৰীয় চৰকাৰেও কৰিব লাগে, যিহেতু এইবোৰ সংৰক্ষণ কৰা এটা জেগা হয় বা ঠাই হয়, পৰ্যটনৰ ক্ষেত্ৰ হিচাপে ঘূৰি তুলিব পৰা যায়। ইয়াত যিটো এইটো গদাধৰ সিংহ বহুত পুৰণি কথা জড়িত হৈ আছে, সেইটো কাৰণে ইয়াক সংৰক্ষণ কৰিলে বেছি ভাল হয় আৰু।